ছ' ক্লাছ ছিক্সৰ আছামিছৰ বাৰ নম্বৰ লেশ্যনটো হৈছে মানুহে মানুহৰ বাবে আৰু ইয়াৰে আমি পাঠভিত্তিকৰ প্ৰশ্ন উত্তৰখিনি ডিছকাছ কৰিম ছ' এতিয়া আমাক পাঠভিত্তিকৰ প্ৰথম প্ৰশ্নটোত দিছে যে শুদ্ধ উত্তৰটো বাছিক গোল চিন কৰিব লাগে এতিয়া প্ৰথম প্ৰশ্নটোত আমাক কৈছে তলত দিয়া কোনটো বাক্যই কবিতাটিৰ মূল কথা প্ৰকাশ কৰিছে ছ' উত্তৰটো আমি খটো লিখিম খটোত আমাক দিছে মানুহে মানুহৰ কথা সহানুভূতিৰে ভাবিব লাগে ছ' এইটোৱে হৈ গ'ল ফাৰ্ষ্টটো ইয়াৰ পিছত আমাক ছেকেণ্ডটোত দিছে এটা কবিতা শাৰী এহাৰি দিছে আমাক যে যদি দানৱ কাহানী বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া গীতিকাৰে কি কথাৰ বাবে লাজ পোৱাৰ কথা কৈছে ছ' ইয়াৰ শুদ্ধ উত্তৰটো একেবাৰে লাষ্টতো হ'ব যদি মানুহ কেতিয়াবা দানৱ হয় চ' তেতিয়াহে আমি লাজ পাওঁ লাজ পাম বুলি কৈছে ছ' শুদ্ধ উত্তৰটো সেইটো কাৰণে লাষ্টতো হ'ল ছ' ইয়াৰ পিছত আমাক দুই নম্বৰখিনিত দিছে তুমি ওপৰৰ উত্তৰকেইটা কিয় শুদ্ধ বুলি বাচি ল'লা তোমাৰ সহপাঠীৰ লগত আলোচনা কৰি কোৱা চ' এতিয়া ওপৰত আমি দুটা যিহেতু অপশ্যন পালোঁ ফাৰ্ষ্টটো খ আৰু ছেকেণ্ডটো একেবাৰে লাষ্টৰ ঘ নম্বৰটো কিয় বাচিলোঁ সেইটো লিখিব গৈছে চ' প্ৰথমটো আমি লিখিম যে প্ৰথম উত্তৰটো মানে প্ৰথম প্ৰশ্নটোৰ উত্তৰ খ শুদ্ধ বুলি বাছি ল'লোঁ কাৰণ কবিতাটোৰ মূল উদ্দেশ্য হৈছে মানুহে মানুহৰ প্ৰতি সহানুভূতি মৰম আৰু সঁহাৰি দেখুৱাব লাগিব এইদৰে হ'লে সমাজত মানৱীয় মূল্যবোধ অটুট থাকিব চ' ইয়াৰ পিছত আমাক ছেকেণ্ডটোত লিখিছোঁ যে দ্বিতীয় প্ৰশ্নৰ উত্তৰটো ঘ শুদ্ধ বুলি বাছি ল'লোঁ কাৰণ কবিতাশাৰীত গীতিকাৰে এই কথা প্ৰকাশ কৰিছে যে দানৱ যদি কেতিয়াবা মানুহৰ দৰে ব্যৱহাৰ কৰে তেন্তে তাৰ বাবে লাজ পাবলগীয়া কথা নহয় বা নাই কিন্তু যদি মানুহে কেতিয়াবা দানৱীয় দৰে নিষ্ঠুৰ আৰু অমানৱীয় হৈ পৰে তেন্তে সেই লাজ পাবলগীয়া কথা ইয়াৰ পিছত আমাক তিনি নম্বৰখিনিত দিছে যে তলত দিয়া শব্দযোৰৰ অৰ্থ অভিধান চাই লিখা চ' অৰ্থখিনি লিখিব গৈছে প্ৰথমটোত আমাক দিছে সহানুভূতি চ' সহানুভূতি অৰ্থটো আমি লিখিছোঁ যে আনৰ দুখ কষ্টৰ প্ৰতি মৰম আৰু সহায় কৰাৰ অনুভৱ চ' তোমালোকৰ যোনটো সহায় কৰা ফিলিং এটা আহে সেইটোকে আমি সহানুভূতি বুলি কওঁ চ' ইয়াৰ পিছত আমাক দুই নম্বৰটোত দিছে ইতিহাস ইতিহাস মানে অতীতত যি ঘটি গ'ল সেইটোকে চ' আমি লিখিছোঁ যে অতীতত কি হৈছিল তাৰে কাহিনী বা ঘটনা তাৰপিছত দিছে দোহ দোহৰা দোহৰা মানে হৈছে একে কথা বা কাম পুনৰাবৃত্তি কৰা মানে ৰিপিট কৰি থকা সেইটোকে আমি দোহৰা বুলি কওঁ তাৰপিছত দিছে কোবাল কোবাল মানে লিখিছোঁ কঠিন তাৰপিছত সাহ দিছে সাহ মানে হৈছে মনোবল চ' উত্তৰটো আমি লিখিছোঁ নিৰ্ভয় বা আৰু এটা লিখিছোঁ যে কঠিন সময়টো আগবাঢ়ি যোৱাৰ মনোবল ইয়াৰ পিছত আমাক দিছে দানৱ দানৱ মানে হৈছে দৈত্য বা নিষ্ঠুৰ বা নিৰ্দয় স্বভাৱৰ মানুহ বা প্ৰাণী ছ' সেইটোক আমি দানৱ কওঁ চ' এইখিনিয়ে হৈ গ'ল তোমালোকৰ তিনি নম্বৰৰ তাৰপিছত আমাৰ আহিলে মেইন কুৱেশ্যন আনচাৰখিনি এতিয়া চাৰি নম্বৰৰ প্ৰথম প্ৰশ্নটোত দিছে যে গীতিকাৰে মানুহে মানুহৰ বাবে কেনেদৰে ভাবিব লাগে বুলি কৈছে চ' উত্তৰটোত আমি লিখিছোঁ যে গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতি মৰম আৰু সহায় মনোভাৱেৰে ভাবিব লাগে বুলি কৈছে তাৰপিছত আমাক খ নম্বৰটোত দিছে গীতিকাৰে কোনবোৰ মানুহক সাহসেৰে আগবঢ়াই নিয়াৰ কথা কৈছে চ' উত্তৰটোত আমি লিখিছোঁ যে গীতিকাৰে দুৰ্বল মানুহক সাহসেৰে আগবঢ়াই নিয়াৰ কথা কৈছে ইয়াৰ পিছত আমাক গ নম্বৰটোত দিছে যে গীতিকাৰে দানৱ মানুহ হ'লে কোনে লাজ পোৱাৰ কথা কৈছে ছ' উত্তৰটো আমি লিখিছোঁ যে গীতিকাৰে দানৱ মানুহ হ'লে সমাজে লাজ পোৱাৰ কথা কৈছে ছ' মানে সমাজে লাজ পাব বুলি কৈছে ছ' এইখিনিয়ে হৈ গ'ল শ্বৰ্ট কুৱেশ্যন আনচাৰ তাৰপিছত পাঁচ নম্বৰখিনিত দিছে কুৱেশ্যন আনচাৰে হয় পাঁচ নম্বৰখিনি অলপ লং কুৱেশ্যন আনচাৰ চ' এতিয়া পাঁচ নম্বৰৰ প্ৰথম প্ৰশ্নটো দিছে যে গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে বুলি কিয় কৈছে ছ' উত্তৰটো আমি লিখিছোঁ যে গীতিকাৰে মানুহে মানুহৰ বাবে সহানুভূতিৰে ভাবিব লাগে বুলি কৈছে কাৰণ মানুহে যদি নিজৰ দৰে আনৰ দুখ কষ্ট আৱেগ আৰু সমস্যা বুজি সহানুভূতিপূৰ্ণ মনত ভাবিব নোৱাৰে তেন্তে সমাজত ন্যায় সমতা আৰু শক্তি সম্ভৱ নহয় মানুহৰ মনত সহানুভূতি থাকিলে একতা গঢ়ি থাকিব বা গঢ়ি উঠিব মানে কৈছে যদি মানুহৰ মাজত একো ফিলিং নাথাকে সহানুভূতি নিয়াৰ তেনেহ'লে আমাৰ সমাজখন ধ্বংস হৈ যাব গৈছে চ' সেইকাৰণে একতা থাকিব লাগে বুলি কৈছে চ' ইয়াৰ পিছত আমাক খ নম্বৰটোত দিছে যে এই গীতিকাৰে কি কি কথাত মনৰ খুব আৰু ব্যৰ্থা প্ৰকাশ কৰিছে চ' উত্তৰটো আমি লিখিছোঁ যে গীতিকাৰে মনৰ খোব প্ৰকাশ কৰিছে যেতিয়া মানুহে মানুহক বেচিব খোজে মানুহে মানুহক কিনিব খোজে এই কথাৰে মনত দুখ দিয়ে সমাজৰ অমানৱিকতা লোপ আৰু দুখজনক বাস্তৱতাৰে তেওঁৰ মনৰ বেদনা আৰু দুখ প্ৰকাশ কৰিছে ছ' ইয়াৰ পিছত আমাক গ নম্বৰটোত দিছে যে দানৱ কেতিয়াবা মানুহ হ'ব পাৰেনে যদি পাৰে কিয় আৰু যদি নোৱাৰে কিয় চ' উত্তৰটোত আমি লিখিম হয় দানৱ কেতিয়াবা মানুহ হ'ব পাৰে কাৰণ যদি মানুহে নিজৰ ভুল বুজি পায় মনত অনুতাপ কৰে আৰু সহানুভূতি দয়া আৰু ন্যায়ৰ পথ অনুসৰণ কৰে তেন্তে তেওঁ পুনৰ মানৱ হ'ব পাৰে ছ' সেইকাৰণে কৈছে যে দানৱ মানুহ হ'ব পাৰে ছ' ইয়াৰ পিছত আমাক ঘৰ নম্বৰটোত দিছে গীতটিৰ কোনকেইটা কথাৰ লগত তুমি সহমত প্ৰকাশ কৰা আৰু কিয় কৰা ছ' ইয়াৰ উত্তৰটোত আমি লিখিম যে মই মানুহে মানুহৰ বাবে আৰু দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহত তুমি হেৰুৱাবানো কি চ' এই কথাৰ লগত সহমত কাৰণটো আমি লিখিছোঁ যে এই কথাবোৰে সহানুভূতি সহায় আৰু একতা বুজায় যি সমাজ গঢ়াত অতি প্ৰয়োজনীয় মানে এই তিনিকেইটা কথাই মানুহৰ একতাটোৰ কথা বুজায় বা সহায় কৰাৰ ভাৱটো বুজায় চ' সেইকাৰণে আমি ভাল লাগিলে বুলি ক'লোঁ আমাৰ চ' ইয়াৰ পিছত আমাক ছয় নম্বৰটোত দিছে যে তলত দিয়া গীত ফাঁকি গদ্য ৰূপত লিখা মানে তোমালোকক লাইন চাৰিটা দিছে সেইটো আমাৰ নৰ্মেল ভাষাত আমি যেনেকৈ কওঁ সেইটো লিখিব লাগে চ' গীত হেৰি দিছে যে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদীত পাৰ হয় তোমাৰ হাঁহত তুমি হেৰুৱাবানো কি ছ' আমি এইটো নৰ্মেল ভাষাত কেনেকৈ ক'ম যে এইটো লিখিছোঁ যদি কোনো দুৰ্বল মানুহ জীৱনৰ কঠিন সময় পাৰ হোৱাৰ সময়ত তোমাৰ সহায় লাভ কৰে তেন্তে সেই সহায়ত দিয়া অনু অনুভৱ বা মানৱতা তুমি হেৰুৱাবানে মানে কৈছে তুমি যদি কোনোবা মানুহ এজনে যদি দুখ কষ্ট থাকে তুমি যদি অলপ সহায় কৰি দিয়া তোমাৰনো কি লোকচান হ'ব ছ' সেইটোৱে আমি ক'ব বিচাৰিছে চ' এইটো আমি লিখি দিলোঁ ইয়াৰ পিছত আমাক সাত নম্বৰ যোনটো দিছে এইটো ইম্পৰ্টেণ্ট হয় চ' সাত নম্বৰটো আমাক দিছে যে কবিতাটিৰ মূল ভাৱ লিখা চ' মূল ভাৱটো গম পাই পৰীক্ষাত আহি চ' আমি লিখিছোঁ যে এই কবিতাটিত মানুহে মানুহৰ প্ৰতি সহানুভূতি আৰু মানৱতা অনুভূতি ৰাখিবলৈ আহ্বান জনোৱা হৈছে মানুহৰ মাজত থকা সহানুভূতি মৰম আৰু বিশ্বাস হেৰুৱাই গ'লে তেওঁ দানৱৰ নিচিনা হ'ব তেওঁ সুধিছে যদি মানুহে মানুহৰ বিষয়ে নাভাবে সহানুভূতিৰে হাত আগবঢ়াব নোৱাৰে তেন্তে মানুহ ক'ত থাকিব এই গীতটিত দেখুওৱা হৈছে যে মানুহে মানুহৰ সামগ্ৰীৰ দৰে ক্ৰয় বিক্ৰয় কৰিবলৈ খোজে জীৱ এক ভয়ংকৰ সত্য চ' এই গোটেইটোৱে হৈ গ'ল কবিতাটোৰ মূল ভাৱ এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা ছ' ইয়াৰ পিছত আমাক আঠ নম্বৰখিনি হৈছে ভাষা অধ্যয়নৰ চ' ইয়াৰ আমাৰ প্ৰথম প্ৰশ্নটোত দিছে তলত দিয়া ক্ৰীড়া পদসমূহৰ নিয়ঞ্জাৰ্থক ৰূপবোৰ লিখা নিয়ঞ্জাৰ্থক মানে হৈছে তোমালোকৰ অপজিটটো মানে অপজিটটো লিখিব লাগে যেনেকৈ কৰোঁ দিছে কৰোঁ আমাৰ অপজিটটো নকৰোঁ সেনেকৈ গ'ল নগ'ল থলে নথলে পঢ়ো নপঢ়ো দিওঁ নিদিওঁ শুলে নুশুলে খেলে নেখেলে আৰু ধোওঁ নুধো চ' এইকেইটা হৈ গ'ল তোমালোকৰ নিয়ঞ্জাৰ্থক শব্দ বা ৰূপ ইয়াৰ পিছত আমাক ন নম্বৰখিনিত দিছে যে বিপৰীত শব্দখিনি পাঠৰ পৰা চাই লিখিব লাগে চ' শব্দটো আমাক দিছে কিনা কিনা বিপৰীত হৈছে বেচা মানৱ দিছে মানৱৰ বিপৰীত দানৱ হ'ব তাৰপিছত নতুন নতুন মানে পুৰণি ভয় ভয় হ'লে নিৰ্ভয় হ'ব তাৰপিছত মৰণ দিছে জীৱন তাৰপিছত সৱল সৱলৰ বিপৰীত দুৰ্বল এতিয়া তোমালোকে যদি ইমানলৈকে চালা তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাৰিবা